আপোনালোক সকলোকে পুনৰবাৰ আপোন নিউজৰ অন্য এটা ভিডিঅ'লৈ স্বাগতম জনাইছোঁ। আপোনালোকক যোৱাকালি মই এটা ভিডিঅ'ৰ জৰিয়তে জনাইছিলোঁ যে চৰকাৰৰ ফালৰ পৰা নতুনকৈ ঘোষণা কৰা হৈছে এই আভা কাৰ্ডখন বনাবৰ কাৰণে, আৰু কেইবাজন লোকে কমেণ্ট কৰি কৈছে যে তেনেকুৱা একো নিৰ্দেশনা ওলোৱা নাই, এইটো এটা উৰা বাতৰি, মানে ফেক নিউজ বুলি ক'ব বিচাৰিছে আৰু তেওঁলোকে, যে মই মিছাকৈ আপোনালোকক ইনফৰ্মেশ্যন দিছোঁ তেনেকুৱা ধৰণৰ কথা ক'ব বিচাৰিছে। আৰু কেইবাজনৰ কমেণ্টত গৈ তেখেতে মানে ৰিপ্লাই কৰিছে যে এইটো এটা মিছা বাতৰি, মই মনে সাজি আপোনালোকক এই কথাটো কৈছোঁ। কিন্তু বন্ধু বান্ধৱীসকল, আপোনালোকে হয়তো জানে যে মই যিমানবিলাক বাতৰি আপোনালোকক জনাওঁ সকলোবিলাক মই ক'ৰবাৰ নহয় ক'ৰবাৰ পৰা চ'ৰ্চৰ পৰা লৈহে খবৰবিলাক দিওঁ, আৰু প্ৰত্যেকটো খবৰেই সত্য খবৰ থাকে। তো বন্ধু বান্ধৱীসকল, যিসকলেতো বিশ্বাস নকৰে তেওঁলোকক মই ঘৰত গৈ গৈতো বিশ্বাস কৰোৱাব নোৱাৰোঁ, বাকী যিসকলে বিশ্বাস কৰে তেওঁলোকক মই এটাই কথা ক'ব বিচাৰোঁ, আপোনালোকে যদি মোৰ কথাত বিশ্বাস নহয় তেনেহ'লে এটা কাম কৰিব পাৰে, আপোনালোকৰ ওচৰৰ যিকোনো এখন স্বাস্থ্যকেন্দ্ৰত গৈ সুধিব পাৰে এই আভা কাৰ্ডখনৰ বিষয়ে, নতুবা আপোনালোকৰ গাঁৱততো আশাকৰ্মী আছে, তো আশাকৰ্মীৰ ওচৰলৈও আপোনালোকে যাব পাৰে। বৰ্তমান সময়ত আশাকৰ্মীবিলাকক নিৰ্দেশনা দিয়া হৈছে এই কাৰ্ডখন বনাবৰ কাৰণে, তো আপোনালোকে আশাকৰ্মীৰ ওচৰতো বনাবগৈ পাৰে বা আশাকৰ্মীৰ পৰা ইনফৰ্মেশ্যনটো লৈ নিজেও বনাব পাৰে এই আভা কাৰ্ডখন। তো বন্ধু বান্ধৱীসকল, মই আজি আপোনালোকক এই আভা কাৰ্ডখনৰ কেনেকৈনো বনাব পাৰিব, কি কি ডকুমেণ্ট লাগিব, সকলোবোৰ মোৰ মোবাইলৰ স্ক্ৰীণত আপোনালোকক ষ্টেপ বাই ষ্টেপ কৰি দেখুৱাম। তো মই শ্ৰীপাঞ্জল গগৈ, আপোনালোকে চাই আছে আপোন নিউজ, আহক আৰম্ভ কৰোঁ আজিৰ ভিডিঅ'। বন্ধু বান্ধৱীসকল, ভিডিঅ'টো আৰম্ভ কৰাৰ আগতে আপোনালোকক সৰু এটা ৰিকুৱেষ্ট কৰিব বিচাৰোঁ, এতিয়ালৈকে যদি ভিডিঅ'টো লাইক এটা কৰা নাই প্লিজ লাইক এটা কৰি দিব, চেনেলটো যদি ছাবস্ক্ৰাইব কৰা নাই ছাবস্ক্ৰাইবটো কৰি ল'ব যাতে এনেকুৱা ধৰণৰ খবৰবিলাক নিতৌ পাই থাকিব পাৰে। তো বন্ধু বান্ধৱীসকল, প্ৰথমে আপোনালোকক জনাই লওঁ যে এই কাৰ্ডখন বনাবৰ কাৰণে আপোনালোকক কি মেইন ডকুমেণ্ট প্ৰয়োজন হ'ব। আপোনালোকৰ যদি আধাৰ কাৰ্ড আছে তেন্তে আধাৰ কাৰ্ডেদি বনাব পাৰে, যদি আপোনালোকৰ ড্ৰাইভিং লাইচেন্স আছে তেন্তে ড্ৰাইভিং লাইচেন্সৰ সৈতেও বনাব পাৰে। কিন্তু আধাৰ কাৰ্ডেদি যদি আপোনালোকে বনায় তেন্তে আধাৰ কাৰ্ডৰ যিটো মোবাইল নাম্বাৰ থাকে সেই মোবাইল নাম্বাৰটোও আপোনালোকক লাগিব। আৰু বহুলোকে কৈছিলে যে মোৰ বাচ্চাটোৰ এক বছৰ হৈছে, তাৰ আধাৰ কাৰ্ড নাই তেন্তে মই বনাব পাৰিম নে নোৱাৰিম। তো আধাৰ কাৰ্ড যদি থাকে তেন্তে বনাব পাৰিব, যদি আধাৰ কাৰ্ড নাথাকে তেন্তে বনাব নোৱাৰিব। ইয়াতে বয়সৰ কথা নাই, আজিকালি জানেই আধাৰ কাৰ্ড চবেই বনাব পাৰে, গতিকে যাৰ যাৰ আধাৰ কাৰ্ড আছে চবেই এই কাৰ্ডখন বনাব পাৰিব। এতিয়া যাওঁ বলক পোনে পোনে মোৰ মোবাইলৰ স্ক্ৰীণত আপোনালোকক এ টু জেড ষ্টেপ বাই ষ্টেপ দেখাই দিম। আৰু তাৰ আগতেই বন্ধু বান্ধৱীসকল এটা কথা কৈ লওঁ, ৱেবছাইটৰ লিংক ভিডিঅ' ডেছক্ৰিপশ্যনত দিয়া আছে, তাত গৈ আপোনালোকে ক্লিক কৰি প্ৰথমতে খুলি লওক, তাৰপাছত বনাব। বলক এতিয়া মোৰ মোবাইলৰ স্ক্ৰীণত, এতিয়া পোনে পোনে আহি গ'লোঁ মোৰ মোবাইলৰ স্ক্ৰীণত। আপোনালোকে এনেকৈ দুটা অপশ্যন দেখা পাব, আধাৰ কাৰ্ডৰ অপশ্যনটো ছিলেক্ট কৰি নেক্সট অপশ্যনটোত ক্লিক কৰিব। তাৰপাছত ইয়াত আপোনালোকক আধাৰ নাম্বাৰ দিবলৈ ক'ব, আধাৰ নম্বৰটো তাত আপোনালোকৰ এণ্টাৰ কৰি আই এগ্ৰি আৰু আই এম নট এ ৰবটত ক্লিক কৰি নেক্সট অপশ্যনটো ক্লিক কৰিব লাগিব। নেক্সট অপশ্যনটো ক্লিক কৰাৰ পিছত ইয়াত আপোনালোকৰ এটা অ'টিপি আহিব, অ'টিপিটো আহিব আপোনালোকৰ আধাৰ কাৰ্ডৰ যিটো নম্বৰ লিংক হৈ আছে তাতে। তো ইয়াতে আপোনালোকে অ'টিপিটো ফিল কৰি ল'ব লাগিব। অ'টিপিটো ফিল কৰাৰ পাছত আপোনালোকে ইয়াতে নেক্সট অপশ্যন যিটো দেখিছে তাতে ক্লিক কৰিব। ক্লিক কৰাৰ পাছত এনেকৈ আপোনাৰ আধাৰ কাৰ্ডখন খোল খাই যাব, তাৰপাছত তাত নেক্সট অপশ্যনটোতে আকৌ এবাৰ ক্লিক কৰিব লাগিব। নেক্সট অপশ্যন ক্লিক কৰাৰ পাছত ইয়াতে আপোনালোকক আধাৰ কাৰ্ডৰ সৈতে লিংক হৈ থকা মোবাইল নাম্বাৰটো এণ্ট্ৰি কৰিবলৈ ক'ব। তো আপোনালোকে ইয়াতে মোবাইল নাম্বাৰটো দি দিব। তো মই ইয়াতে নম্বৰটো দিলোঁ, দিয়াৰ পাছত নেক্সট অপশ্যনটো ক্লিক কৰিলোঁ। ইয়াত চাওক আপোনালোকে ইয়াতে অপশ্যন এটা দিয়ে ইমেইল নাম্বাৰ দিবৰ কাৰণে, তো ইমেইল নাম্বাৰ দিব নালাগে, স্কিপ কৰি দিব। তো ইয়াতে আপোনালোকৰ আধাৰ নম্বৰ খোল খাই গ'ল, আভাৰ নম্বৰ। এতিয়া লিংক আভা ক্লিক কৰিব, ক্লিক কৰি ন' ক্লিক কৰি চাইন আপ কৰি দিব। তাৰপাছত ক্ৰোম ব্ৰাউজাৰ বা পেটিএম যিকোনো এটা ছিলেক্ট কৰিব। ছিলেক্ট কৰাৰ পাছত ইয়াত এনেকৈ খোল খাই যাব, খোল খোৱাৰ পাছত তললৈ অকণ স্ক্ৰল কৰি ইয়াতে দেখিছে নহয় তলত কিবাকিবি আছে আপোনালোকৰ নাম, তো তাতে ক্লিক কৰি ক্ৰিয়েট এণ্ড লিংক কৰি দিব। ক্ৰিয়েট এণ্ড লিংক কৰাৰ পাছত ডাউনলোড কৰাৰ অপশ্যন আপোনালোকক দেখাব, দেখিছে ইয়াতে অপশ্যনটোত ক্লিক কৰিব। ক্লিক কৰাৰ পাছত আপোনালোকৰ আভা কাৰ্ডখন এইখন ডাউনলোড হৈ গ'ল, ইয়াতে লিখাই আছে ডাউনলোড আভা নাম্বাৰ কাৰ্ড। তো তাতে ক্লিক কৰি আপোনালোকে ডাউনলোড কৰি ৰাখিব পাৰিব আৰু প্ৰিণ্ট কৰি ল'লেই হ'ব। তো বন্ধু বান্ধৱীসকল, বছ আজিৰ ভিডিঅ'ত জনাবলগীয়া সৰু এটা খবৰ ইমানেই আছিলে, কেনেকুৱা লাগিলে জানি কমেণ্ট এটা কৰি জনাব, আৰু এই কাৰ্ডখনৰ ওপৰত যদি আৰু বিশেষ ডিটেইলছ লাগে সেইটো কমেণ্ট কৰি সুধিব, মই আপোনালোকক ইয়াৰ ওপৰত এটা ভিডিঅ' বনাই দিম। তো বন্ধু বান্ধৱীসকল, বছ পুনৰ এটা ভিডিঅ'ত সকলোকে লগ পোৱাৰ বিদায় মাগিছোঁ, ধন্যবাদ, জয় অসম।